যুদ্ধবিধ্বস্ত মিয়ানমাৰৰ কেতবোৰ তথ্য আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ। আৰু এই মুহূৰ্তত কম যে মিয়ানমাৰ শব্দটো উচ্চাৰিত হোৱাৰ লগে লগে অসমৰ ৰাইজ, অসমৰ দৰ্শক, অসমৰ জনগণ সকলোৰে মনত এটাই কথা আহে যে আলফা, আলফাৰ নেতা কেডাৰ সকল দশকৰ পাছত দশক ধৰি এইখন মিয়ানমাৰৰ সৈতে জড়িত বা দশকৰ পাছত দশক ধৰি মিয়ানমাৰত বাহৰ প্ৰতি আছে বা আছিল বা এতিয়াও আছে। কাৰণ আলফা সংগঠনটোৰ দুটা ভাগত বিভক্ত হ'ল 2011 চনৰ পিছৰ ভাগত, আৰু এটা আলফা যুদ্ধবিৰত অৱস্থাত আছে, আলোচনা চলাই আছে ভাৰত চৰকাৰৰ সৈতে, আনটো আলফা স্বাধীন হৈ গ'ল আৰু তাৰ নেতৃত্বত পৰেশ বৰুৱা বা তেওঁৰ নেতাকেইটাৰসকল আলফা স্বাধীন হিচাপে নামাংকিত হ'ল। এতিয়া কথা হ'ল যুদ্ধবিধ্বস্ত মিয়ানমাৰত আলফাৰ যিসকল আলফা স্বাধীনৰ যিসমূহ নেতা কেডাৰ এইখন চুবুৰীয়া ৰাষ্ট্ৰত বাহৰ পাতি আছে তেওঁলোকৰ অৱস্থিতি, তেওঁলোকৰ অৱস্থা কেনে, সেইটো সম্ভৱতঃ আপুনি মই সকলোৱে জানিবৰ কাৰণে অধিক আগ্ৰহেৰে বাট চাম বা চাবলগীয়া পৰিৱেশৰ সূচনা হৈছে। যুদ্ধ যেতিয়া এখন দেশত লাগে, তাকো আকৌ যদি গৃহযুদ্ধ হয়, তেতিয়াহ'লে পৰিৱেশ পৰিস্থিতি কেনে হ'ব সেইটো নিশ্চিতকৈ অতি চিন্তনীয় এটা বিষয়। এনে প্ৰেক্ষাপটত মিয়ানমাৰ এইখন দেশত আমাৰ অসমৰ নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনৰ নেতাকেডাৰসকল কেনে অৱস্থাত আছে আমি যদি চাওঁ, যে আমাৰ অৰুণাচলৰ সিটোপাৰে মিয়ানমাৰ, আমাৰ নাগালেণ্ডৰ সিটোপাৰে মিয়ানমাৰ, আমাৰ মণিপুৰৰ সিটোপাৰে মিয়ানমাৰ, আমাৰ মিজোৰামৰ সিটোপাৰে মিয়ানমাৰ, মুঠতে এই চাৰিখন দেশৰ সৈতে মিয়ানমাৰ সংলগ্ন হৈ আছে। আৰু এই চাৰিখন ৰাজ্যৰ সৈতে সংলগ্ন হৈ থকা এখন আন্তঃৰাষ্ট্ৰীয় সীমান্তৱৰ্তী অঞ্চলত বিগত সময়ছোৱাত আছাম ৰাইফলছ তাত নিৰাপত্তাজনিত কাৰণত নিয়োজিত হৈ আছে, কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ দ্বাৰা নিয়োজিত এই আছাম ৰাইফলছে বিগত সময়ছোৱাত বহু ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনৰ নেতা কেডাৰক আটকো কৰিছে, অস্ত্ৰ শস্ত্ৰও জব্দ কৰি আহিছে। আৰু শেহতীয়াকৈ যিখিনি পৰিৱেশ পৰিস্থিতি সৃষ্টি হৈছে চুবুৰীয়া ৰাষ্ট্ৰ এইখন মিয়ানমাৰত, তাৰ প্ৰতি লক্ষ্য ৰাখি আন্তঃৰাষ্ট্ৰীয় যিখিনি ষ্ট্ৰেটেজিকেল পইণ্ট অফ ভিউ আছে সেইখিনি ফালৰ পৰা ডিফেন্স মিনিষ্ট্ৰীৰ তৰফৰ পৰা সেই অঞ্চলছোৱাত অধিক ভাৰতীয় সেনাবাহিনীৰ ব্ৰিগেড তাতে মোতায়েন কৰাৰ তথ্য এই মুহূৰ্তত আহিছে। কিমান সংখ্যক মোতায়েন কৰিছে সেইটো অস্পষ্ট, কিন্তু এটা কথা ঠিক, গৃহযুদ্ধত বিধ্বস্ত মিয়ানমাৰৰ সেই অঞ্চলছোৱাত যদি কেনেবাকৈ ভাৰতীয় মূলৰ আমাৰ অসমৰ নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন পৰেশ বৰুৱাৰ নেতৃত্বাধীন আলফা স্বাধীনৰ নেতাকেডাৰসকল য'ত বাহৰ পাতি আছে আমাৰ অৰুণাচলৰ সিটোপাৰে, আমাৰ নাগালেণ্ডৰ সিটোপাৰে স্থানসমূহত গভীৰ জংঘলত 1-ৰ পৰা 75 কিলোমিটাৰ ব্যাসাৰ ধৰি এই অঞ্চলছোৱাত, তাত যদি কেনেবাকৈ পিপুলছ ডিফেন্স ফৰ্চে যিহেতু বাৰ্মিজ আৰ্মীৰ বিৰুদ্ধে যুদ্ধ আৰম্ভ কৰিছে বা তাত থকা সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহে পিপুলছ ডিফেন্স ফৰ্চক সহযোগ কৰি আছে, এই যুদ্ধ প্ৰসাৰিত হ'ব নেকি এই অঞ্চলছোৱালৈকে, আমাৰ অৰুণাচলৰ সিটোপাৰে, আমাৰ নাগালেণ্ডৰ সিটোপাৰে, আমাৰ মণিপুৰৰ সিটোপাৰে, সেই অঞ্চলছোৱালৈকে য'ত আচলতে ভাৰতীয় মূলৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠন আমাৰ আলফা স্বাধীন নগা সশস্ত্ৰ বিদ্ৰোহী সংগঠন ইউং আং নেতৃত্বাধীন NACN খাপলাং, মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠন UNLF, পিপাক, PLA, KYKL আদি এই সশস্ত্ৰ সংগঠনসমূহৰ কেম্প তাত সুৰক্ষিত হৈ থাকিবনে, এইটো এটা ডাঙৰ প্ৰশ্ন। এই মুহূৰ্তত জনাব বিচাৰিম 1979ত যে আলফা স্বাধীন আলফা জন্ম হোৱাৰ পৰৱৰ্তী পৰ্যায়ৰ 1981ৰ পহিলা ভাগত, খুব সম্ভৱতঃ এপ্ৰিল মাহৰ কোনো একদিনত আলফাৰ প্ৰথমটো গোট মিয়ানমাৰলৈকে গৈছিল আৰু সেই গোটটোৰ নেতৃত্ব দিছিল আজিৰ আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ বা সভাপতি পৰেশ বৰুৱা, লগত আছিল সেই সময়ৰ প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক অনুপ চেতিয়া। অনুপ চেতিয়া সেই গোটটোত গৈছিল, 6-7জনীয়া সেইটো গোট গৈ NACN সেই অবিভক্ত NACNৰ কেম্পলৈ গৈ পৰৱৰ্তী সময়ত তেওঁলোকে সামৰিক প্ৰশিক্ষণ গ্ৰহণ কৰিছিল। বৰ্তমান অনুপ চেতিয়া যুদ্ধবিৰত গোটটোত আছে, অৰ্থাৎ ভাৰত চৰকাৰৰ সৈতে আলোচনা কৰি আছে, কিন্তু তেওঁৰ অভিজ্ঞতা যথেষ্টখিনি আছে মিয়ানমাৰ সম্পৰ্কত। তেওঁলোকেই সেই দলটোত গৈছিল, প্ৰথমটো আলফাৰ দল, অসমৰ যুৱকৰ সশস্ত্ৰ গোটৰ দল, য'ত আছিল পৰেশ বৰুৱা আছিল, অনুপ চেতিয়াও আছিল। অনুপ চেতিয়াই এই যুদ্ধবিধ্বস্ত অঞ্চলছোৱাৰ বিষয়ত লৈ, দেশখনৰ বিষয়ক লৈ বৰ্তমান কেনেধৰণৰ তেওঁৰ মন্তব্য বা তেওঁৰ চিন্তা চৰ্চা কেনেধৰণৰ, সেই সন্দৰ্ভত আমাৰ সতীৰ্থ সাংবাদিক বলেন ভট্টাচাৰ্যই তেওঁ এক সাক্ষাৎ গ্ৰহণ কৰিছিল। এই সাক্ষাৎকাৰত অনুপ চেতিয়াই কি কয় চাওঁ আহক।
বিশেষকৈ মিয়ানমাৰৰ পৰিস্থিতি যথেষ্ট জটিল হৈ পৰিছে, যে সামৰিক শাসনৰ বিৰুদ্ধে যি গণতন্ত্ৰপন্থীসকল যিবাবে সংগঠিত হৈছে, ইতিমধ্যেই আমি প্ৰচাৰ মাধ্যমৰ পৰা জানিবলৈ পাইছোঁ যে তিনিটা অঞ্চল ইতিমধ্যে সামৰিক বাহিনীৰ দখলৰ পৰা তেওঁলোকে যিসকল জনগণৰ হাতলৈ গৈছে বুলি আমি গম পাইছোঁ। আৰু বিশেষকৈ এতিয়া অসমত এটা চৰ্চা হৈ আছে যে চাগাং ডিভিজনটোত যিটো যিহেতু তাতেই উত্তৰ পূৰ্বাঞ্চলৰ বিপ্লৱী সংগঠনবিলাকৰ ঘাটি আছে, সেই অঞ্চলটোত কি হ'ব পাৰে তেনেকুৱা এটা প্ৰশ্ন এতিয়াতো আহিছে। কিন্তু মোৰ যিটো ধাৰণা, মোৰ ধাৰণা অনুযায়ী যে বাৰ্মাত যিটো এতিয়া মানে জনগণৰ অভ্যুৎখান হৈছে, তাৰ প্ৰভাৱ চাগাং ডিভিজনত বিশেষ প্ৰভাৱ পৰিব বুলি মই নাভাবোঁ, যিহেতু তাতেই মানে যিবিলাক অভ্যুৎখানৰ গণ অভ্যুৎখানত মানে জড়িত জনগণৰ প্ৰভাৱ চাগাং ডিভিজনত নাই। তাত যিহেতু এন এছ চি এন কে আছে, এন এছ চি এনৰ কে আণ্ডাৰতে গোটেইখিনি ৰাইজো তেওঁলোকৰ লগতে আছে, গতিকে তাত যিহেতু বিভিন্ন সশস্ত্ৰ সংগঠনবিলাকে যিহেতু আজি ধৰক ৰাখাইনেই হওক, চীনেই হওক, কাচিনেই হওক, ৱা হওক, তেওঁলোকে যিদৰে জনগণৰ পক্ষত থিয় হৈ সশস্ত্ৰ সংগ্ৰাম চলাই গৈছে ৰাষ্ট্ৰৰ মানে সামৰিক যুন্তাৰ বিৰুদ্ধত, সেই প্ৰভাৱটো কিন্তু চাগাং ডিভিজনত নাই। আৰু সেইটো কাৰণে মই বৰ বিশেষ এটা চাগাং ডিভিজনত প্ৰভাৱ পৰিব বুলি মই নাভাবোঁ। আৰু যিহেতু প্ৰশাসনৰ ফালৰ পৰাও তাত এটা যিহেতু ডেভেলপমেণ্টৰ পৰিমাণ খুবেই কম, ৰাষ্ট্ৰৰ তেনেকৈ অৱস্থানো বিশেষ শক্তিশালী নহয়, আৰু এন এছ চি এন কে যিহেতু ৰাষ্ট্ৰৰ বিৰুদ্ধে যোৱা নাই, গতিকে এই যিটো বাৰ্মাৰ যিটো অশান্ত এটা পৰিস্থিতিৰ সৃষ্টি হৈ আছে তাৰ প্ৰভাৱ চাগাং ডিভিজনত এতিয়ালৈকে পৰা নাই, আৰু অদূৰ ভৱিষ্যতলৈও মই খুব কম পৰিব বুলি ভাবোঁ। যদি এন এছ চি এন কে তেওঁলোকৰ স্থিতি সলনি কৰে তেতিয়ালৈ সুকীয়া কথা হ'ব। যেতিয়ালৈকে এন এছ চি এন কে মানে স্থিতি মানে পৰিৱৰ্তন নকৰে তেতিয়ালৈকে তাত আশ্ৰয় লৈ থকা অসমকে আদি কৰি উত্তৰ পূৰ্বাঞ্চলৰ বিদ্ৰোহী সংগঠনসমূহৰ ওপৰতো তেনেকৈ কিবা প্ৰভাৱ পৰিব বুলি নাভাবোঁ। আৰু যিহেতু এটা কথা হ'লগৈ কি, তেওঁলোকে এইফালে সীমান্তত ভাৰতৰ সামৰিক বাহিনী নিযুক্ত কৰি থৈছে, এইটো আগৰ পৰাই আছে, এতিয়াও আছে। আৰু যিহেতু বাৰ্মাৰ বা যিটো অভ্যুৎখানকাৰী পাৰ্টী সশস্ত্ৰ সংগ্ৰামীসকলে চাগাং ডিভিজনতো আক্ৰমণ কৰিবলৈ অহা নাই বা তেনেকুৱা এটা মানে পৰিৱেশো সৃষ্টি হোৱা নাই, গতিকে মই ভাবোঁ আলফা স্বাধীনতাকে আদি স্বাধীনতাকে আৰম্ভ কৰি যিবিলাক সংগঠনৰ প্ৰভাৱ তাত আছে সেইবিলাক বৰ বিশেষ এটা মানে প্ৰভাৱিত হ'ব বুলি মই নাভাবোঁ। এই ক্ষেত্ৰত বেলেগ আৰু কিবা পৰিস্থিতি নতুন ৰূপ লোৱা সম্ভাৱনা আছে নেকি? কিন্তু সেইটোৱে অদূৰ ভৱিষ্যতলৈ বৰ বিশেষ এটা পৰিস্থিতিৰ সৃষ্টি হ'ব বুলি মই নাভাবোঁ। এইটো কাৰণ এটা কথাটো হ'ল কি, বিশেষকৈ এইটো নিৰ্ভৰ কৰিব এন এছ চি এন কেৰ ওপৰত। এন এছ চি এন কে তেওঁলোকে স্থিতি সলনি নকৰালৈকে তেনেকুৱা এটা প্ৰভাৱ পৰিব বুলি মই নাভাবোঁ। এয়া হ'ল আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াৰ ভাষ্য, তেওঁৰ চিন্তা। আচলতে এই যি অঞ্চলচোৱা, একৰ পৰা 75 কিলোমিটাৰ ব্যাসাৰ্ধৰ এই অঞ্চলচোৱা, অসমৰ পৰা আঁতৰত অৰুণাচলৰ সিটো পাৰে, আমাৰ নাগালেণ্ডৰ সিটো পাৰে, এই অঞ্চলচোৱা যাক কোৱা হয় ইষ্টাৰ্ণ নাগালেণ্ড, যাক কোৱা হয় নগা অধ্যুষিত অঞ্চল, এই অঞ্চলচোৱা অতি দুৰ্গম। ইয়াৰ সৈতে সংযোগ সাধাৰণতে ম্যানমাৰৰ অন্যান্য চহৰ নগৰ সৈতে খুব কম, আৰু তাত বাট পথ বুলিবলৈ খুব কম আছে। অতি দুৰ্গম এক অঞ্চল, জংঘল, আৰু আলফা স্বাধীনৰ যিসমূহ কেম্প বৰ্তমান আছে সেইসমূহত যোৱাৰ কোনো ৰাস্তা নাই। তাত হাবি কাটি নিজে নিজে ওলোৱা ৰাস্তা, লুংলুঙীয়া ৰাস্তা, আৰু মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহ যি স্থানত আছে সেইসমূহ অতি দুৰ্গম অৱস্থাত, দুৰ্গম স্থানত আছে। এন এছ এন খাপলাঙৰ যিসমূহ কেম্প বৰ্তমান আছে সেই কেম্পসমূহ অতি দুৰ্গম অঞ্চলত আছে। সাধাৰণতে প্ৰায় 125-135 কিলোমিটাৰ নিলগত
খুব সম্ভৱতা কোনো এখন চহৰ কোনো এখন টাউনশ্বিপ অৱস্থিত যি সমূহ টাউনশ্বিপ বা টাউন অতি সৰু সৰু বা কোনো কোনো বস্তি যি সমূহ ডাঙৰ বস্তি আছে সেই সমূহ যি স্থানত আমাৰ ভাৰতীয় নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠনসমূহ আছে সেইসমূহৰ কেম্পৰ পৰা বহু নিলগত সেই টাউনশ্বিপসমূহ অৰ্থাৎ তাৰ পৰা যদি আহিবলগীয়া হয় তেতিয়াহ'লে বহু দুৰ্গম পথ অতিক্ৰম কৰিব লাগিব বহু জংঘল ফালি বহু পাহাৰ অতিক্ৰমি আহিব লাগিব এনে প্ৰেক্ষাপটত এই অঞ্চল চোৱাত জনবসতি খুব কম জনসংখ্যা থকা এই নগা অধিকৃত অঞ্চলত সম্ভৱতঃ অনুপ চেতিয়াই যিখিনি কথা এই মুহূৰ্তত কৈ গ'ল খুব সম্ভৱ বাৰ্মিজ আৰ্মি তাত আহিবলৈ সক্ষম নহ'ব কিয়নো ইয়াৰ বিপৰীতে বাৰ্মিজ আৰ্মি এই মুহূৰ্তত ব্যস্ত হৈ থাকিবলগীয়া হৈছে পিপুলছ ডিফেন্স ফৰ্চেৰে বাকী যিসমূহ অঞ্চলত তেওঁলোকৰ বিৰুদ্ধে যুদ্ধ কৰি আছে তাত সহযোগ কৰি আছে আন আন সশস্ত্ৰ ম্যানমাৰ বিদ্ৰোহী সংগঠনসমূহে তেনে প্ৰেক্ষাপটত বাৰ্মিজ আৰ্মি খুব সম্ভৱতঃ আহিবলৈ সক্ষম নহ'ব আমাৰ এই চাগাইং প্ৰভিন্সৰ পশ্চিম প্ৰান্তত যিসমূহক কোৱা হয় আচলতে ইষ্টাৰ্ণ নাগালেণ্ড নগা অধিকৃত অঞ্চল আৰু সেই অঞ্চল চোৱাতেই আলফা স্বাধীনৰ 400তকৈও অধিক নেতা কেডাৰ তাত বাহাল পাতি আছে কোৱাৰ প্ৰয়োজন যে 2018 চনৰ জানুৱাৰীৰ শেষৰ ফালে যিটো আক্ৰমণ টাগা অঞ্চলত সংঘটিত কৰিছিল বাৰ্মিজ আৰ্মীয়ে ভাৰতীয় মূলৰ সশস্ত্ৰ বিদ্ৰোহী সংগঠনসমূহৰ বিৰুদ্ধে সেই অভিযানত আলফা স্বাধীনৰ আটাইসমূহ কেম্প তাৰ পৰা উঠি অহাৰ পৰিৱেশ সূচনা হৈছিল তাৰ পৰা পলাই আহিছিল আলফা স্বাধীনৰ নেতা কেডাৰসকল আৰু তাৰ পৰা আঁতৰি আহিবলগীয়া হৈছিল নগা সশস্ত্ৰ বিদ্ৰোহী সংগঠন ইউঙাং নেতৃত্বাধীন NSN খাপলাং তাৰ পৰা আঁতৰি আহিবলগীয়া পৰিৱেশৰ সূচনা হৈছিল মণিপুৰী সশস্ত্ৰ বিদ্ৰোহী সংগঠন UNLF পিপাক KYKL আদি যি ছটা সশস্ত্ৰ বিদ্ৰোহী সংগঠন আছে সকলোখিনি তাৰ পৰা আঁতৰি আহিবলগীয়া পৰিৱেশৰ সূচনা হৈছিল আৰু ভাৰতীয় আন্তঃৰাষ্ট্ৰীয় সীমান্তৰ দিশলৈকে অগ্ৰসৰ হৈ গভীৰ জংঘলৰ ভিতৰত তেওঁলোকে নতুনকৈ অস্থায়ী কেম্প পাতি বাহৰ পাতি থকাৰ পৰিৱেশৰ সূচনা হৈছে তাৰ পৰৱৰ্তী পৰ্যায়ত আজি পৰ্যন্ত ম্যানমাৰৰ ভূমিত পৰেশ বৰুৱা বা আলফা স্বাধীনৰ কেম্পলৈকে পৰেশ বৰুৱা অহা নাই বুলি অসমৰ্থিত সূত্ৰত প্ৰকাশ বা সংগঠনৰ শীৰ্ষ মহলৰ সূত্ৰত প্ৰকাশ এতিয়া কথা হ'ল বিদেশত থাকিয়ে কোনো এক দেশত আশ্ৰয় লৈয়ে তাৰ পৰাই আলফা স্বাধীনক নিয়ন্ত্ৰণ কৰি আছে পৰেশবোৰে আৰু এই গৃহযুদ্ধত বিধ্বস্ত ম্যানমাৰত ইপিনে এনে পৰিৱেশত আন্তঃৰাষ্ট্ৰীয় সীমান্তত অতিৰিক্ত সেনা আছাম ৰাইফলছৰ যোৱান তাত নিয়োজিত হোৱাৰ ফলশ্ৰুতিত সিফালেও কোনোফালে যাব নোৱাৰা পৰিৱেশৰ সূচনা হৈছে ভাৰতীয় মূলৰ বিদ্ৰোহী সংগঠনসমূহ আৰু ইফালেও ভাৰতৰ ভূমিত প্ৰৱেশ কৰাত বাধাৰ সন্মুখীন হৈছে মুঠতে সেই অঞ্চলচোৱাতে আবদ্ধ হ'বলগীয়া হৈছে আলফা স্বাধীনৰ লগতে শ শ বাকী থকা সশস্ত্ৰ বিদ্ৰোহী সংগঠনৰ নেতা কেডাৰসকল এতিয়ালৈকে ইমানেই পৰৱৰ্তী সময়ত গৃহযুদ্ধত বিধ্বস্ত ম্যানমাৰৰ খবৰসমূহ আমি পৰৱৰ্তী প্ৰতিবেদনত আপোনালোকৰ সন্মুখত দাঙি ধৰিম নমস্কাৰ।